নমস্কাৰ সকলোকে, পুনৰবাৰ মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আৰু আজি বহু কেইদিনে হৈ গ'ল মই ভিডিঅ'সমূহ আপোনালোকলৈ আগবঢ়া নাই। বিহুৰ পিছত প্ৰায় এসপ্তাহে হৈ গ'ল ভিডিঅ' বনাব পৰা নাই, অলপ সমস্যা থকাৰ কাৰণে ভিডিঅ'বোৰ বনাব পৰা নাই। গতিকে ভাবিলোঁ আজি সন্ধিয়া ইয়াত জুই জ্বলোৱা হৈছে আৰু ভাবিলোঁ ভিডিঅ' আপোনালোকলৈ বনাই দিওঁ। জুই ফুৱাত আমাৰ শ্ৰেয়া বৰুৱাই, মানে আমাৰ শ্ৰেয়াই, আপোনালোকে চিনি পায়েই শ্ৰেয়াক নিশ্চয়। এয়া হ'ল আমাৰ ঘৰৰ গোলাপ ফুলেই বুলি কয়, বগা গোলাপ, এইটো হোৱাইট, আৰু বহুত ফুল আছে বৰ্তমান। মানে এতিয়া শুকান দিন, সেইকাৰণে ফুলবোৰ ফুলি উঠা নাই, আৰু যেতিয়া ফুলি উঠিব সম্পূৰ্ণ আপোনালোকক দেখুৱাম কি কি ফুল আছে। আজিলৈকে প্ৰায় মই 7টা ভিডিঅ' আপলোড দিছোঁ, ইউটিউবত আপলোড দিছোঁ মোৰ চেনেলটোত SSB ব্লগছ আছামত। আৰু সেই ভিডিঅ'কেইটাত আপোনালোকে যথেষ্ট মৰম দিছে আৰু মোৰ ভাল লাগিছে। আপোনালোকক মই পুনৰবাৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ যে আপোনালোকে ইমানখিনি মৰম দিছে, কাৰণ মোৰ চেনেলটো বনোৱা এক মাহেই হোৱা নাই। এক মাহ নহওঁতেই প্ৰায় 100 ছাবস্ক্ৰাইবাৰ কমপ্লিট হ'বলৈ হ'ল। এই সুযোগতে মই কৈ দিছোঁ, মোৰ 100 ছাবস্ক্ৰাইবাৰ হ'বলৈ 10টা ছাবস্ক্ৰাইবাৰ বাকী, আৰু মোৰ ভিউজ হিচাপত ছাবস্ক্ৰাইবাৰ ইমান হোৱা নাই। 50%ই মোৰ ছাবস্ক্ৰাইব কৰা নাই, ভিডিঅ' চাই কিন্তু ছাবস্ক্ৰাইব কৰা নাই। মই আকৌ অনুৰোধ জনাইছোঁ, ছাবস্ক্ৰাইব প্লিজ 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 ছাবস্ক্ৰাইব, আৰু যদি ছাবস্ক্ৰাইব কৰে তেনেহ'লে মই ভিডিঅ'বোৰ কৰিবলৈ উৎসাহ পাম। আৰু এয়া চাওক, আপোনালোকে মিছ কৰি আছিলে আমাৰ শ্ৰেয়াক। পাপা হাই কৈ দিয়া, হাই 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 হেল্ল'। তাই মানে এটা কথা আছে, এই যে নামঘৰটো আমাৰ, এই নামঘৰটো দেখিলে মানে তাই এই কান্দিছে, দেখিছে, নামঘৰটোলৈ যায়ে, চাওক নামঘৰটোলৈ মানে তাই যাবই, ইয়াত যাবই, তাই চাওক চাওক তাই যাবই, এতিয়া খোজেই কাঢ়ি যাবই, খোজ কাঢ়িব নোৱাৰে কিন্তু মানে যাবই আৰু। মোৰ লগত এতিয়া বৰ্তমান জুই ফুৱাই আছোঁ প্ৰাণধন বৰুৱা, তাৰ এটা ইউটিউব চেনেল আছে, যথেষ্ট মানে বহুত ভাল ভিডিঅ' বনাই আছে, চেষ্টা কৰি আছে সৰু ল'ৰা। আপোনালোকে যদি মৰম ছাপোৰ্ট কৰে হয়তো নেক্সট বিকাশ ছেত্ৰী, ডিম্পু বৰুৱা নহ'ব পাৰে কিন্তু এজন ভাল ব্লগাৰ আপোনালোকে ভৱিষ্যতে পাব। গতিকে তাক ছাবস্ক্ৰাইব কৰক আৰু ছাপোৰ্ট কৰি থাকক। চাওমিন পাৰ্টি বৰ্তমান চলি আছে আৰু আনিছে দিছ মেন, আৰু ইয়াত আছে প্ৰাণধন বৰুৱা। এইটো হৈছে আমাৰ গাঁৱৰ বৰনামঘৰ, আৰু এই বৰনামঘৰৰ বাটচৰাত এইজনা শিল্পীয়ে গাঁৱৰ নাম আৰু জাপি শৰাইত ধুনীয়াকৈ ৰং কৰি আছে। মধুৰাম পাৰি আছোঁ, চৰ্দি হৈ আছে, এইটো চাওক মধুৰিয়াম, আমাৰ গছৰ মধুৰিয়াম, পাৰিলোঁ আপোনালোকে দেখিলে পাৰিলোঁ, আৰু এই মধুৰিয়ামটো চাওক ইমান ডাঙৰ মধুৰিয়াম, আমাৰ 12 মাহ লাগে, আৰু আপোনালোকক যদি পুলি লাগে আপোনালোকে নিব পাৰে। এই মধুৰিয়ামটো খাওঁ, মানে আপেল দিলে কিন্তু খাই পেলাব, ইমান ভাল বস্তু, কিন্তু মধুৰিয়ামটো যে আমাৰ গাঁৱলীয়া বস্তু, কিন্তু খাবলৈ নাচায়, মানে গাঁৱলীয়া বস্তু আৰু কোনে খায়। কিন্তু আজিকালি আমাৰ জুহালতে খাদ্য বনোৱা হৈছে কাৰণ বহুত ঠাণ্ডা পৰিছে, জুহালত খৰিৰে বনালে গোটেই ঘৰটো উত্তাপ হৈ থাকে আৰু গাঁও গৰম হৈ থাকে, সেইকাৰণে জুহালতে বনোৱা হৈছে। আজি ব্লগটো আৰু বেছি দীঘলীয়া নকৰোঁ, পুনৰ এটি নতুন ভিডিঅ'ত সকলোকে লগ পাম। টিল দেন, টাটা, বাই বাই।